চৰিচৰা সংঘৰ্ষ কেতিয়া সংঘটিত হৈছিল? উত্তৰ 5 ফেব্ৰুৱাৰী 1922 মণিৰাম দয়ানৰ লগত আৰু কাক ফাঁচি দিয়া হৈছিল? উত্তৰ পিয়লি বৰুৱা। 1903 চনত কোনে আসাম এছ'চিয়েচন গঠন কৰিছিল? উত্তৰ হেমচন্দ্ৰ গোস্বামী। তলত দিয়া জনগোষ্ঠীৰ কোনটো বৌদ্ধ ধৰ্মাৱলম্বী? উত্তৰ আদি। তলত দিয়াবোৰ কোনটো মানৱ সৃষ্টি সম্পদ? উত্তৰ জলসিঞ্চন নলা। বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কিমান? উত্তৰ 0.35%। ভাৰতীয় সংবিধানৰ 1976 চনত হোৱা 42 নং সংশোধন আইনৰ জৰিয়তে কোনটো শব্দ প্ৰস্তাৱনাত সংযোজন কৰা হৈছিল? উত্তৰ সমাজবাদী।